দেৱী বনৰীয়া জীৱ-জন্তুৰে পৰিপূৰ্ণ এই অৰণ্যৰ মাজত মই কলৈ যাম লক্ষ্মণ? মই কি কৰিম? মই ক'ত থাকিম লক্ষ্মণ? মই ক'ত থাকিম? ভগৱানে তোমাক কৰিব সহায়, কিন্তু দেৱী দুষ্ট হৈ মোৰ প্ৰতি ক্ষমা কৰা অধমৰ অপৰাধ। যদি এই অভাগীৰ আশীৰ্বাদ ফলিয়াই তেন্তে প্ৰাণ ভৰি কৰো আশীৰ্বাদ লক্ষ্মণ। ধৰ্মজয়ী হোৱা চিৰকাল লক্ষ্মণ, ধৰ্মজয়ী হোৱা চিৰকাল। মোৰ ভগ্ন হৃদয়ৰ নিবেদিও তোমাৰ চৰণত ক্ষমা কৰা অধমৰ অপৰাধ। বিদায় দিয়া মাতৃমুখ বুঝে কোনো
দেৱী কোন তুমি দিয়া মোক সত্য পৰিচয় চিৰনাথিনী মই ৰাম পত্নী জনক নন্দিনী জনক নন্দিনী সীতা উঠা দেৱী কিন্তু কোন আপুনি দিয়ক মোক আপোনাৰ সত্য পৰিচয় দিলেহি আপুনি সন্তানৰ মোক সংকট কালত দিয়ক আপোনাৰ সত্য পৰিচয় আই বাল্মীকি বুলি আমাক জানে সৰ্বজনে জ্ঞান অন্বেষণে হ'ল আমাৰ জীৱন সাধনা বাস কৰোঁ আমি এই অৰণ্যৰ মাজত হে ঋষি শ্ৰেষ্ঠ সীতা মই জনম দুখনি নেদেখিলো মাতৃ কেনেকুৱা পিতা মোৰ ৰাজৰ কি জনম সূৰ্য বংশৰ শিৰোমণি শ্ৰী ৰামচন্দ্ৰৰ পত্নী মই মোৰ বাবে ধ্বংস হ'ল স্বৰ্ণ লংকাপুৰী তাৰা মণ্ডুদৰী হ'ল পতিহীনা আৰু আজি মিছা অপবাদ শুনি অযোধ্যাবাসীৰ নিজ স্বামীয়ে মোক দিছে বিকৰ্জন আই তুমি নকৰিবা বেজাৰ বিধিৰ বিধান নহয় খন্দই ব'লা দেৱী আমাৰ আশ্ৰমে সুদূৰতে দেখিছা শ্যামক্ষেত্ৰ সেয়াই আমাৰ তপোবন নিস্তনয়াৰ দৰে তোমাক কৰিম পালন ব'লা দেৱী আশ্ৰম পবিত্ৰ হওক তোমাৰ চৰণ স্পৰ্শত জীৱনৰ আটাইতকৈ কৰুণ দিনটোতো আজি মোৰ লাগিছে আনন্দ ঋষি শ্ৰেষ্ঠ বাল্মীকিক পালোঁ মই পিতৃস্বৰূপে পিতা অভাগিনীৰ সেৱা কৰিবা গ্ৰহণ সৌভাগ্যৱতী হ'ব ব'লা দেৱী যাওঁ আমি নকৰি পলম বলক পিতা